নমস্কাৰ বন্ধুসকল, মোৰ ভূপেন ব্লগ ইউটিউব চেনেললৈ স্বাগতম। আজি আমি বনভোজ খাবলৈ আহিছোঁ উৰ্পদ বিল। উৰ্পদ বিলৰ নন্দনীয় দৃশ্য আপোনালোকে অলপমান চাই লওক। উৰ্পদ বিললৈ বনভোজ খাবলৈ, উৰ্পদ বিললৈ বনভোজ খাবলৈ, ও লালু ঐ ভেন অটো গাড়ি লৈ, ভেন অটো গাড়ি লৈ আমি চাৰিওপিনে ঘূৰিলো, কাইম চৰাই দেখিলো, চাৰিওপিনে ঘূৰিলো, কাইম চৰাই দেখিলো, ও কৃষ্ণ কাই তুমি ঘৰত উঠিলো, তুমি ঘৰত উঠিলো আমি দুইশ টকাত খৰ ললো, নাৰাৰে চালখন সজা, দুইশ টকাত খৰ ললো, নাৰাৰে চালখন সজা, ও গিৰিষ্কাই তাতে বহি টানিলা, তাতে বহি টানিলা গাজা, বাগনৰে পিটিকা বৈঠকৰ মাল জিতুকা, বাগনৰে পিটিকা বৈঠকৰ মাল জিতুকা, ও মৃদুল ভাই জালানী মুখ আনিলিনে, জালানী মুখ আনিলিনে না, কমৰা আৰু পাতিহা হাতখনক চেলেকিহা, কমৰা আৰু পাতিহা হাতখনক চেলেকিহা, ও গুদু ভাই জুতি লগাই ৰান্ধিলা, জুতি লগাই ৰান্ধিলা তুমি, ৰৌ মাৰি গেৰাজকাৰ শুনিছো হেন মস্ত ছাৰ, ৰৌ মাৰি গেৰাজকাৰ শুনিছো হেন মস্ত ছাৰ, ও উত্তম ভাই কিমান ডাঙৰ আনিলা, কিমান ডাঙৰ আনিলা কিনি, চাৰিওপিনে ডেকৰ চাউণ্ড আমাৰ ডেকৰ বেটাৰী ডাউন, চাৰিওপিনে ডেকৰ চাউণ্ড আমাৰ ডেকৰ বেটাৰী ডাউন, ও মুকুল ভাই ব্যৱস্থা কি কৰিবা, ব্যৱস্থা কি কৰিবা এতিয়া, উৰ্পদ বিলত চলে নাও ঘৰলৈ উভতি যাওঁ, উৰ্পদ বিলত চলে নাও ঘৰলৈ উভতি যাওঁ, তাই চতলৈ সকলোকে নমস্কাৰ, সকলোকে নমস্কাৰ জনাওঁ, তাই চতলৈ সকলোকে নমস্কাৰ, সকলোকে নমস্কাৰ জনাওঁ। তাৰপিছত গগুলি আছে, ৰাজহাঁহ দেখিবলৈ পোৱা যায় মাজে মাজে, আৰু আগে হাঁহটো বহুত আছে, বহুত বিভিন্ন চৰাই আছে, বিভিন্ন প্ৰজাতিৰ চৰাই চিৰিকটি আছে ইয়াত না।